পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হল ৰান্ধনী সহায়িকাই। মধ্যাহ্ন ভোজনৰ ৰান্ধনী সহায়িকাই পুনৰ এবাৰ আজি পুৱাৰ ভাগতে আহি খানাপাৰাত প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে হাতত লয়। শ শ ৰান্ধনী সহায়িকা আহিছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকৰ দাবীসমূহ পূৰণ কৰিবৰ বাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকে বঞ্চনাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে সম্পূৰ্ণৰূপে তেওঁলোকে মধ্যাহ্ন ভোজনত পৰিধান কৰা যি তেওঁলোকৰ সাজ পোছাক, এপ্ৰন পিন্ধা, এই তেনেধৰণে তেওঁলোকে আহি প্ৰতিবাদ সাব্যস্ত কৰিছে। এপ্ৰন পিন্ধি আহিছে, বাচন লৈ আহিছে, চৰু লৈ আহিছে, কেৰাহী লৈ আহিছে, কাঁহী বাতি সকলো লৈ তেওঁলোকে এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে। কিন্তু তেওঁলোকক খানাপাৰাৰ পৰা শ্মশানলৈ লৈ যোৱা হয়। আজি পুৱাৰ ভাগতে তেখেতসকলে যিহেতু আজি প্ৰতিবাদ সাব্যস্ত কৰে খানাপাৰাত, প্ৰথমতে প্ৰতিবাদ সাব্যস্ত কৰে, শ শ মধ্যাহ্ন ভোজনৰ ৰান্ধনি ওলাই আহে, তাৰ পৰৱৰ্তী সময়ত তেওঁলোকক শ্মশানলৈ লৈ যোৱা হয়। এই বিশেষ প্ৰতিবেদনত আৰু অধিক জনাম, কাৰণ শ্মশানলৈ অহাৰ পিছতো তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰে, মই পাপৰি। আৰু এই প্ৰতিবেদনত আমি এয়াই জনাব বিচাৰিছোঁ যে চৰকাৰৰ বিৰুদ্ধে তেওঁলোকৰ অভিযোগ বহুত আছে। তেওঁলোকে যেনেধৰণে দাবী কৰিছিল, চৰকাৰে প্ৰতিশ্ৰুতি দিছিল, কিন্তু সেই প্ৰতিশ্ৰুতি চৰকাৰে কিমান পূৰণ কৰিলে তাৰ ওপৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই প্ৰতিবাদ এবাৰ তেওঁলোকে আৰু জংগী আন্দোলন গঢ়ি তোলাৰ তেওঁলোকে প্ৰতিবাদ কৰিছে। তেওঁলোকে হুংকাৰ দিছে, তেওঁলোকে কৈছে যে আমাৰ যিসমূহ দাবী সেই দাবীসমূহ পূৰণৰ বাবে তেওঁলোকে মাথো পাঁচটা দিনহে দিছে। তেওঁলোকক 1000-1500 টকা দিম বুলি প্ৰতিশ্ৰুতি দিয়া হ'ল, কিন্তু আজি 7টা মাহে তেওঁলোকক সেই 500 টকীয়া পাবলগীয়া সেই 500 টকীয়া দিয়া নহ'ল। তেওঁলোকৰ অভিযোগ যে মূল্য বৃদ্ধি হৈছে, বজাৰত জুই চাই দাম হৈছে, প্ৰত্যেকবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, অথচ তেওঁলোকৰ যি ধন, তেওঁলোকে যিখিনি টকা পায় সেই টকা একেবাৰে ন্যূনতম। তাৰোপৰি তেওঁলোকৰ আৰু বহু দাবী আছে। তেওঁলোকক যিহেতু শ্মশানলৈ লৈ অহা হ'ল, খানাপাৰাৰ পৰা লৈ অহা হ'ল, শ্মশানত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, সিটোৱে তেওঁলোকৰ সৈতে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই শ্মশানত আজি প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়ছোৱাত আনকি শিল সাঁকোৰ উচ্ছেদিত লোকসকলো আহি তাত প্ৰতিবাদ সাব্যস্ত কৰে, নিজৰ নিজৰ অধিকাৰৰ দাবীৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। অৰ্থাৎ আজি পুৱাৰ ভাগৰে পৰা উত্তাল হৈ আছে শ্মশান। 5 দিনৰ ভিতৰত ৰান্ধনী সহায়িকাসকলৰ সমস্যাৰ সমাধান কৰাৰ দাবী কৰিছে। 5 দিনৰ ভিতৰত বকেয়াসমূহ মুকলি কৰিবলৈ তেওঁলোকে দাবী কৰিছে। মাননী 1500 টকাৰ পৰা 9600 টকালৈ বৃদ্ধিৰ দাবী কৰিছে। গতিকে এইকেইটা হৈছে তেওঁলোকৰ দাবী, আৰু সেই দাবীকেইটা মানি ল'বৰ বাবে তেওঁলোকে এটা সময় বান্ধি দিছে চৰকাৰক। আমি এইখিনিতে পুনৰ এবাৰ উনুকিয়াব বিচাৰিছোঁ যে ৰান্ধনী সহায়িকাৰ, মধ্যাহ্ন ভোজনৰ ৰান্ধনী সহায়িকাৰ প্ৰতিবাদ এয়া নতুন নহয়। তেওঁলোকে প্ৰতিবাদ কৰিয়ে আহিছে, ইয়াৰ পূৰ্বতেও তেওঁলোকে পাবলগীয়া টকাৰ বাবে প্ৰতিবাদ কৰিছে, তেওঁলোকৰ দৰমহা বৃদ্ধিৰ বাবে তেওঁলোকে প্ৰতিবাদ কৰিছে। কিন্তু তেওঁলোকৰ এটাই কথা যে তেওঁলোকৰ প্ৰতিবাদখিনি শুনোতা কোনো নাই। যদি শুনিছেও, প্ৰতিশ্ৰুতি দিছেও, সেই প্ৰতিশ্ৰুতি কিন্তু পালন নাই কৰা, আখৰে আখৰে পালন নাই কৰা, যাৰ বাবে তেওঁলোকে পুনৰ আজি পুৱাৰ ভাগতে খানাপাৰালৈ আহি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। খানাপাৰাৰ পৰা তেওঁলোকক লৈ যোৱা হয়, তেওঁলোকক শ্মশানলৈ লৈ যোৱা হয়, শ্মশান উত্তাল কৰি তুলিছে, তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। পুনৰ কৈছোঁ, চিটু আছে আৰু লগতে এইসকল ৰান্ধনী সহায়িকা আছে। তাৰোপৰি এতিয়া কিছু সময় আমি এই যিখিনি কথা জনাই আছোঁ তাৰ মাজতে আমি পুনৰবাৰ কৈছোঁ, এই প্ৰতিবেদন জনাই থকাৰ মাজতে কিন্তু তাত আহি যোগ দিছেহি শিল সাঁকোৰ উচ্ছেদিত যিসকল পৰিয়াল আছিল, যিসকল দল সংগঠন, সকলো আহি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আজি পুনৰ এবাৰ কৈছোঁ যে বিধানসভা অধিৱেশন চলি আছে, শৰৎকালীন অধিৱেশন চলি আছে, তাৰ মাজতে প্ৰতিবাদ সাব্যস্ত কৰিছে। এফালে অধিৱেশন চলি আছে, এফালে প্ৰশ্নোত্তৰকাল চলি আছে, এফালে প্ৰতিবাদ সাব্যস্ত কৰিছে, প্ৰতিবাদত উত্তাল হৈ পৰিছে শ্মশান, প্ৰতিবাদস্থলীত প্ৰতিবাদ সাব্যস্ত কৰিছে। পুনৰ জনাইছোঁ তেওঁলোকৰ দাবী, অসমৰ প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত 118,198 গৰাকী ৰান্ধনী সহায়িকাৰ মাননি 1500 টকাৰ পৰা 9600 টকালৈ শীঘ্ৰে বৃদ্ধিৰ তেওঁলোকে ব্যৱস্থা কৰিবৰ বাবে দাবী জনাইছে। আন এটা কথা তেওঁলোকে উল্লেখ কৰিছে যে ৰাজ্যৰ ভালে সংখ্যক বিদ্যালয় একত্ৰীকৰণৰ পাছত তেওঁলোকৰ প্ৰায় 7,000তকৈও অধিক ৰন্ধনকৰ্মী সংস্থাপনহীন হৈ পৰিছে। গতিকে তেওঁলোকক পুনৰ সংস্থাপনৰ দাবীৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। লগতে তেওঁলোকৰ চাকৰিৰ নিযুক্তি পত্ৰ দিয়া হোৱা নাই, তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ হোৱা নাই, তাক লৈও তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। অৰ্থাৎ তেওঁলোকৰ দাবী বহু আছে, সেই
দাবিখিনি মানি লবৰ বাবে তেওঁলোকে এটা সময় সীমা বান্ধি দিছে সেই সময়ৰ ভিতৰত তেওঁলোকৰ দাবি মানিবই লাগিব বুলি তেওঁলোকে আজি হুংকাৰ দিছে প্ৰতিবাদ কৰিছে আৰু অনাগত সময়ত তেওঁলোকে এক জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে পুনৰ কৈছো নিযুক্তি পত্ৰ পোৱা নাই নিয়মীয়াকৰণ হোৱাৰ দাবি লগতে তেওঁলোকৰ দৰমহাৰ বৃদ্ধি কথা 9600 টকা কৰাৰ কথা যেতিয়া তেওঁলোকৰ বহু কেগৰাকী ৰন্ধন কৰ্মী এতিয়া তেওঁলোক সংস্থাপনহীন হৈ পৰিছে তেওঁলোকক সংস্থাপন দিবৰ বাবে তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে দাবী বহুত আছে তেওঁলোকে বিচাৰিছে চৰকাৰে গুৰুত্ব প্ৰদান কৰক তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰক